মহানগৰীত পুনৰ কোটি টকা ড্ৰাগছ জব্দ মালিগাঁৱৰ কামাখ্যা ৰেল ষ্টেচনৰ পৰা জব্দ কৰা হৈছে ড্ৰাগছ হামসফৰ এক্সপ্ৰেছত জি আৰ পিৰ তালাচীত জব্দ কৰা হয় ড্ৰাগছখিনি গৰাকীবিহীন এটা বেগৰ পৰা উদ্ধাৰ কৰা হৈছে সাত পেকেট ড্ৰাগছ অৱশ্যে এই ড্ৰাগছখিনিৰ প্ৰকৃত মূল্য বজাৰ মূল্য কিমান সেয়া জানিব পৰা হোৱা নাই যদিও আৰক্ষীয়ে অনুমান কৰিছে কোটি টকা মূল্যৰ ড্ৰাগছ এইখিনি মালিগাঁৱৰ কামাখ্যা ৰেল ষ্টেচনৰ পৰা জব্দ কৰা হৈছে এই ড্ৰাগছখিনি হামসফৰ এক্সপ্ৰেছত জি আৰ পিয়ে চলাইছিল নিয়মীয়া তালাচী গৰাকীবিহীন এটা বেগৰ পৰা উদ্ধাৰ কৰা হয় সাত পেকেট ড্ৰাগছ কামাখ্যা জি আৰ পি আই চি মহোদয়ে আমি এটা টীম আমি চেকিঙৰ কাৰণে আমি যাম আগৰতলৰ পৰা বাংগালোৰলৈ অহা হাম চব ট্ৰেইনখন আমি চেকিং কৰোঁ চেকিং কৰি থকা সময়ত আমি চিটৰ তলত মানে পলিথিন মিলাই থকা অৱস্থাত গৰাকীবিহীন আমি ছাছপেক্টেড হেৰিয়ান আমি জব্দ কৰিবলৈ সক্ষম হ'ম যদিও আমি দুষ্কৃতিকাৰীক মানে কৰাটক কৰিব পৰা নহ'লোঁ আৰু কিমানটা হেৰি আছে টোটেল আমি টোটেল সাতটা পেকেট আছে